খুলুম বাই নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে মোৰ আৰু এটা ভিডিঅ'লৈ আপোনালোকক ৱেলকাম জনালোঁ আজি ভিডিঅ'ত মই পকৰা আৰু এটা নতুন বস্তু ট্ৰাই কৰিছোঁ সেয়া হ'ল তন্দুৰী চাহ বনাই দেখুৱাম আপোনালোকৰ আগত তেন্তে ভিডিঅ'টো চাই থাকক এয়া পকৰাৰ কাৰণে পিঁয়াজ জলকীয়া ধনিয়া লাইপাতখিনি এনেকুৱাকৈ সৰু সৰুকৈ কাটি লৈছোঁ এবাটি আটা লৈছোঁ মই আটাৰে বনাম পকৰাটো এয়া বেচন 2 চামচ লৈছোঁ সোৱাদ অনুসৰি নিমখখিনি দিলোঁ পানীখিনি দি ভালদৰে মিক্স কৰি ল'ম এইটো মই যিটো কোম্পানীত কাম কৰি আছোঁ ভেষ্টিজ তাৰে মিঠাতেল হয় ৰাইচ ব্ৰেন অইল এইটোৰে আপুনি পুৰি পকৰা যিকোনো বস্তু ফ্ৰাই কৰি খোৱা বস্তু এইটো দি পটাই খাব পাৰিব খাবলৈ বহুত টেষ্টি হয় আৰু গেষ্ট্ৰিকৰ প্ৰব্লেমটো ঠিকে থাকে বেছি গেষ্ট্ৰিকৰ নহয় লাইট হয় বস্তুটো এতিয়া মই এইটোৰে এয়া কেৰাহীটো গৰম হ'ল এতিয়া মই তেলটো দি দিলোঁ এয়া তেলটো গৰম হ'ল এতিয়া পকৰিখিনি দি দিওঁ এটা এটা এয়া চাওক পকৰিটো সিজিছে আমাৰ খাব পৰা হ'লে এইখিনি আং মানে জানা নাই নেকি দেই মা বাইদি যা দাদা দিয়ে টেষ্টি জানো জানোবা তন্দুৰী চাহ ফুটুং লগৰ পানী লৈ কেনে মই এয়া ছাতি মই 4টা লৈছোঁ 4টা ছাতি এনেকৈ লৈ কেনে মই দিছোঁ তো চাই থাকক মই কেনেকৈ বনাওঁ যাই হাইজেন দেনানে হগনা ইলাচি ইলাচি দি দিলোঁ অলপ কেইটামান দি দিলোঁ তেনেকৈ টিপটো এনেকৈ দিব লাগে গাখীৰ আনিছে চেনি আনিছে
Dang lunisi. Jim jang. Color jadana color a. Wow. Channel lugi dina lagu pura. Malam malam silbo di tandoori chaako fudungna nei jana hagan noao. Nice and color a jim jang jadana. Dazni Angela izinga resmi. Yo Angela pokori to ansen plate ot mai hi haji kene dikham o ho ho kalara ki mojang jate de ne kobayang lengnane naine lengna nais mama ma beti jate tandoori saya ma beti jate bor mojang jate de pokori alai Pokoknya please comment, please like, share, and subscribe. Thank you.